চৰ্চাৰ কেন্দ্ৰবিন্দু, এগৰাকী অশীতিপৰ আইতা। একমাত্ৰ এটি আশালৈ মুখ্যমন্ত্ৰীলৈ অপেক্ষা 90 বছৰীয়া আইতাৰ। চাকৰি হেৰুৱা পুত্ৰৰ চাকৰিটো পুনৰ ঘূৰাই দিয়ক মুখ্যমন্ত্ৰীয়ে। এয়া আইতা বিনু গোস্বামী। আজি সৰ্বত্ৰে চৰ্চাৰ কেন্দ্ৰবিন্দু এইগৰাকী আইতা। বিগত 7টা বছৰে মনত কুৰুকি কুৰুকি খোৱা চিৰন্তন দুখটোক নিষ্পত্তি কৰাৰ উদ্দেশ্যেৰে দেৰগাঁৱৰ পৰা আহি শুকুৰবাৰে পুৱা 5 বজাত উপস্থিত হলহি কাজিৰঙাত। উদ্দেশ্য মুখ্যমন্ত্ৰীক সাক্ষাৎ কৰা। ধৈৰ্য আৰু সৈম্যৰ প্ৰতীক যেন আইতা। 1 ঘণ্টা 2 ঘণ্টা ৰৈ থাকিল আইতা। মুখ্যমন্ত্ৰীক লগ নকৰাকৈ যেন উভতি নাযায় আজি আইতা। সম্পূৰ্ণ 8 ঘণ্টা মুখ্যমন্ত্ৰীৰ কোনো এগৰাকী বিষয়া আহি আইতাক লৈ গ'ল ভিতৰলৈ। অৱশেষত আইতাই লগ পালে মুখ্যমন্ত্ৰীক। আইতা কিবা এটা খাই লওক। পুত্ৰৰ চাকৰি হেৰুৱা দুখবোৰ যেন আইতাই উজাৰি দিলে পুত্ৰসম মুখ্যমন্ত্ৰীৰ আগত দিলে পুৱাৰে পৰা হাতত খামুচি লৈ থকা আবেদনখন। চাকৰিটো হ'লে মোক ইমান আনন্দ চাওঁ, মোৰ গোটেই জীৱনটো মনটো দুখ লাগি আছিলে, ল'ৰাই এটাই কিমান দুখ পাইছো, এতিয়া আজিৰ পৰা সুখ আৰু। আইতাৰ মুখত এতিয়া হাঁহি পুত্ৰৰ চাকৰি ঘূৰাই দিয়াৰ আশ্বাস দিলে মুখ্যমন্ত্ৰীয়ে। প্ৰতিশ্ৰুতি দিলে আইতাৰ ঘৰলৈ যোৱাৰ। আপুনি ক'ত থাকে? কাহিনীটো তেনেই সৰু, কিন্তু তাৰ মাজতে আইতাৰ সাহস আৰু ধৈৰ্যই তবধ খুৱালে সকলোকে। বোকাঘাটৰ পৰা এম ৰতনৰ প্ৰতিবেদন, ঈশান নিউজ।